Oh.
প্রথমতে প্রণাম করো আদি নিরঞ্জনে, দ্বিতীয়তে প্রণাম করো লক্ষ্মী, আমি তৃতীয়তে প্রণাম করো ভগত বৈষ্ণব, দেখ বুলি ক্ষমা করো। যদ্যপি অজ্ঞানী মই নাজানো ভগতি, তথাপিতো তোমাৰ মই ভিতৰ সন্তদি প্ৰীতি মাতি কৰো নমস্কাৰ, যাৰ পৰা দেখিলো মই এদিন একেলগে প্ৰণাম কৰো সভা সদল, সভাৰ মধ্যে চলি যাওঁ দিব প্ৰভু কৰি এক পাত্ৰ হৰে বালি সকলিলা জীৱ, তোমাৰ প্ৰসাদে ৰজা ভুলন্ত হৈছে হৈছে ৰাম, লংকাত পখিলা সাগৰত বান্ধি হেতু বধিলা ৰাৱণ সীতা শৰণ, ¡Gracias!